হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল মই পিণ্টু আজি আমি আলোচনা কৰিম আহোম স্বৰ্গদেউ চুহুংমুঙৰ বিষয়ে স্বৰ্গদেউ চুহুংমুঙৰ ৰাজত্ব কালক আহোম বুৰঞ্জীত সোণালী যুগ বুলি কোৱা হয় স্বৰ্গদেউ চুপিম ফ্ৰাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক চুহুংমুং চৈধ্যশ সাতানব্বৈ খ্ৰীষ্টাব্দত দিহিংপাৰৰ স্বৰ্গোৱা নগৰৰ শিঙৰীঘৰত উঠি আহোমৰ ৰাজসিংখাখনত বহে আৰু নিজৰ নামত মোহৰ মাৰে দিহিঙীয়া পৈদৰ কোঁৱৰসকলৰ ভিতৰত তেওঁ সবাতোতকৈ প্ৰসিদ্ধ আছিল বাবে তেওঁক দিহিঙীয়া ৰজাও বুলিছিল স্বৰ্গতে চুহুমুঙৰ দিনত ব্ৰাহ্মণসকলৰ প্ৰতিপত্তি বাঢ়ে আৰু স্বৰ্গতে চুহুমুঙে প্ৰথম হিন্দু উপাধি গ্ৰহণ কৰিছিল আৰু তেওঁৰ এই উপাধিটো হ'ল স্বৰ্গনাৰায়ণ উপাধি ইংৰাজ গীৰ্জ চাহাবৰ মতে চুহুংমুঙৰ পিছৰ পৰা আহোম ৰজাসকলে স্বৰ্গত উপাধি ল'বলৈ ধৰে স্বৰ্গ চুহুমুঙৰ আগৰ কেইজনমান স্বৰ্গেদেউৰ ৰাজত্বকালত কোনো উল্লেখযোগ্য ঘটনা ঘটা হোৱা নাছিল আৰু সেইকেইজন হ'ল চুজাংফা চুফাকফা চুছেনফা চুহান ফা আৰু চুপীম ফা এতিয়া পুনৰ স্বৰ্গদেউ চুহুমুঙৰ ৰাজত্বৰ বিষ ৰাজত্বকালৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ স্বৰ্গদেউ চুহুমুং হিংসাখনত উঠিয়েই বৰগোহাঁই নামৰ এটা পথ সৃষ্টি কৰে এই পথটো বুঢ়াগোহাঁই আৰু বৰগোহাঁইৰ সমপৰ্যায় আছিল চুহুংমঙৰ পিতৃ স্বৰ্গদেউ চুপিম ফাঁে বানফেৰা নগা খুন্দবাউলৈ দিয়া কুঁৱৰী গৰ্ভত নগাচাঙত এটি ল'ৰা জন্ম হয় পিছত স্বৰ্গদেউ চুহুংমুঙৰ দিনত সেই ল'ৰাটি নগাচাঙৰ পৰা আহোম ৰাজধানীলৈ কৰ দিবলৈ আহোঁতে তাৰ আঁতি গুৰি জানি চুহুংমুঙে মন্ত্ৰী দুজনৰ লগত পৰামৰ্শ কৰি সেই ল'ৰাটিৰ নাম কনচেং দি তাক বৰপাত্ৰগোহাঁই বাপ দিয়ে বৰপাত্ৰগোহাঁই বাপ পোৱা প্ৰথমজন ব্যক্তিয়ে হ'ল কনচেং পোন্ধৰশ চাৰি খ্ৰীষ্টাব্দত খামজাঙত থকা আইতনীয়া নামৰ নগাবোৰে বিদ্ৰোৰ কৰিলত চকুতে চহুংমুঙে বুঢ়াগোহাঁই আৰু বৰগোহাঁইৰ অধীনত নগাবিলাকৰ বিৰুদ্ধে এডাল সৈন্য পঠাই দিয়ে আৰু যুদ্ধত হাৰি আইতনীয়া নগাবোৰে চাৰিটা হাতী এজনী নগা ছোৱালী আহোম ৰজালৈ দি আহোমৰ বস্যতা স্বীকাৰ কৰে পোন্ধৰশ দহ খ্ৰীষ্টাব্দত স্বগদৌ চুহুমুঙে এটা গুৰুত্বপূৰ্ণ আৰু উল্লেখনীয় সিদ্ধান্ত গ্ৰহণ কৰে তেওঁৰ ৰাজ্যত জনসংখ্যা নিৰ্ধাৰণ আৰু অৰ্থনৈতিক অৱস্থা নিৰূপণ কৰিবৰ উদ্দেশ্যে সকলো প্ৰজাকে ভিন ভিন খেলত ভাগ কৰে আৰু যাতে তেওঁৰ ৰাজ্যত মুঠ জনসংখ্যা আৰু প্ৰজাৰ অৱস্থাৰ বিষয়ে জানিবলৈ পাৰে আজিকালি চেঞ্চাছৰ দৰে পূৰ্ণাংগ ৰূপে সকলো খবৰ লোৱা হোৱা নাছিল যদিও স্বৰ্গে চুহুমুঙৰ এই কাৰ্যক শলক ল'বলগীয়া আছিল পোন্ধৰশ তেৰ খ্ৰীষ্টাব্দত চুতীয়া ৰজা ধৃ নাৰায়ণে প্ৰকাণ্ড সৈন্য দল লৈ আৰু নৌ বাহিনীলৈ আহোম ৰাজ্য আক্ৰমণ কৰে আৰু তেওঁলোক দিখ মুখলৈকে আগবাঢ়ি আহে দিশমুখৰ যুদ্ধত চুতীয়াসকল স্থল আৰু নৌ যুদ্ধত আহোমৰ সেনাবাহিনীৰ হাতত পৰাজিত হৈ পলাই যায় এই যুদ্ধত জয়লাভ কৰি আহোমসকলে দিছাং আৰু দিহিং নৈৰ মাজৰ ঠাইখিনি অধিকাৰ কৰি লয় পোন্ধৰশ বিছ খ্ৰীষ্টাব্দত চুতীয়াসকলে দিহিং নৈৰ মুখত মুং খাং নামৰ ঠাইত আহোমৰ দুৰ্গ আক্ৰমণ কৰে এইবাৰ যুদ্ধত চুতীয়াসকল আহ চুতীয়াসকলৰ হাতত আহোম সৈন্য পৰাজয় হয় আৰু আহোমৰ সেনাপতি খেনমঙক হত্যা কৰা হয় ইয়াৰ দুবছৰৰ পিছত পোন্ধৰশ বাইছ খ্ৰীষ্টাব্দৰ শেষৰ ফালে চুতীয়া ৰজা নীতিপাল বা চন্দ্ৰনাৰায়ণে আহোম ৰাজ্য আক্ৰমণ কৰে চুতীয়া সৈন্য আহি চেঁচা নৈৰ মুখত কোট মাৰেহি স্বকতে চুহুমৈ এই বাতৰি পাই বুঢ়াগোহাঁই আৰু বৰগোঁহাই অধীনত এটা বিৰাট সৈন্য দল চুতীয়া সৈন্যৰ বিৰুদ্ধে পঠাই দিয়ে আৰু আহোম সৈন্যই চেঁচা নৈৰ মুখত চুতীয়াসকলক আক্ৰমণ নকৰি কিছুদূৰ উজাই গৈ ডিব্ৰু নৈৰ মুখত কোঠ মাৰে তেতিয়া চুতীয়াসকলে ডিব্ৰু নৈৰ কোঠত আক্ৰমণ আহোমসকলক আক্ৰমণ কৰে কিন্তু সীথল যুদ্ধ আৰু নৌ যুদ্ধত উভয়তে চুতীয়াসকল আহোমৰ হাতত পাস্ত হয় ইতিমধ্যে স্বৰ্গতে চুহুমুঙেও এডল সৈন্যলৈ সৈন্যলৈ গৈ পলায়নকাৰী চুতীয়াসকলক আক্ৰমণ কৰেগৈ আহোম সৈন্যই চুতীয়া ৰজা চন্দ্ৰ নাৰায়ণ বা নীতিপালক ৰাজধানী শদিয়ালৈকে পাছে পাছে খেদিনীয়াত চুতীয়া ৰজাই সন্ধি কৰাৰ উদ্দেশ্যে বহুতো মূল্যৱান উপহাৰৰ সৈতে এজন কটকী আহোম ৰজাৰ ওচৰলৈ পঠায় তেতিয়া আহোম ৰজাই চুতীয়া ৰজাৰ ৰাজদণ্ড সোণৰ মেকুৰী সোণৰ হাতী সোণৰ স্বত্ব নেপালে সন্ধি নকৰে বুলি কোৱাত তেতিয়া চুতীয়া ৰজাই সেইবোৰ দিবলৈ অমান্তিক হোৱাত পুনৰ আহোমৰ চুতীয়াৰ মাজত যুদ্ধ লাগে এইবাৰ আহোমসকলে চুতীয়াসকলক খেদি নি চন্দ্ৰগুৰি পৰ্বত পায়গৈ চুতীয়া সৈন্যসকলে পৰ্বতৰ পৰা ডাঙৰ ডাঙৰ শিল বগৰাই আহোম সৈন্যক ওপৰলৈ উঠাত বাধা দিয়ে তেতিয়া আহোম সৈন্যই পৰ্বতৰ পাছফালেদি লতাৰ সহায়ত ওপৰলৈ উঠি চুতীয়া সৈন্যসকলক আক্ৰমণ কৰে যুদ্ধত চুতীয়াসকল তিষ্ঠি থাকিব নোৱাৰি পলাবলৈ ধৰে চুতীয়া ৰজা নীতিপাল আৰু তেওঁৰ খোল খেলিক যুদ্ধত মৃত্যু হয় আৰু দুয়োৰে মূৰ কাটি স্বৰ্গদেউ চহুমুঙলৈ পঠিয়াই দিয়া হয় আৰু চুতীয়াসকলৰ ৰাজ পৰিয়ালৰ আটাইবোৰ লোককে বন্দী কৰা হয় চুতীয়া কিম্বদন্তীৰ মতে কেৱল মাত্ৰ প্ৰধান ৰাণী সাধনীৰ সত্ৰৰ হাতত নোপৰাকৈয়ে কুবেৰ দত্ত সম্পত্তি বুকুত বান্ধি পৰ্বতৰ টিঙৰ পৰা তললৈ জাপ দি মৃত্যুমুখত পৰে আৰু চুতীয়া ৰজাৰ সা সম্পত্তি আৰু কুবেৰ দত্ত সম্পত্তি আহোমসন্যই আহোম ৰাজধিনে লৈ আহে কিন্তু আন কোনো মতে প্ৰধান আনি সাধনীয়ে নৈ বুকুত সাধনীয়ে বু বুকু কুবেৰ দত্ত সম্পত্তি বুকুত বান্ধি লৈ নৈত জাপ দি আত্মহত্যা কৰে চুতীয়া ৰাজ পৰিয়ালৰ মানুহবোৰক নিজ নিজ স্থানৰ পৰা তুলি নি আহোম ৰাজ্যৰ বিভিন্ন অঞ্চলত স্থাপন কৰে ইয়াৰ পাছত চুহুমুঙে সমগ্ৰ চুতীয়া ৰাজ্য আহোম ৰাজ্যৰ লগত চামিল কৰে আৰু এই নতুনকৈ আহৰণ কৰা অঞ্চলসমূহ অঞ্চলটোৰ প্ৰশাসনৰ বাবে শদিয়া খোৱা গোহাঁই নামৰ এটা পদ সৃষ্টি কৰে এই শদিয়া খোৱা গোহাঁই পদ পদত নিযুক্তি পোৱা প্ৰথম ব্যক্তিজনৰ নাম হ'ল ফ্ৰান্সেংমুং বৰগোহাঁই বৰগোহাঁইক সহায় কৰিবৰ কাৰণে এজন আহোম বিষয়া আৰু তিনিশ তিনিজন সৈন্য তেওঁলোকৰ পৰিয়ালসহ শদিয়াত স্থাপন কৰা হয় ইয়াৰ পাছত বাৰ ভূঞাসকলক দমন আহোম অকল অসমলৈ অহাৰ আগৰে পৰা সোৱণশিৰি সোৱণশিৰি আৰু বৰনেদীৰ মাজৰ ঠাইসমূহ বৰভূঞা বাৰভূঞাসকলৰ অধীনত আছিল বাৰ ভূঁইাসকল আচলতে কামৰূপ প্ৰজাৰ অধীনত থকা মাটিৰ গৰাকী বা শাসনকৰ্তা কিন্তু সুবিধা পালেই তেওঁলোকে দহবাৰখন গাঁও দখল কৰি কেতিয়াবা স্বাধীনভাৱে কেতিয়াবা কামৰূপ প্ৰজাৰ কৰতলীয়া হিচাপে সেই ৰাজ্যবোৰ শাসন কৰি থাকে কিন্তু স্বতে চুহুংমুঙে চুটি ৰাজ্য অধিকাৰ কৰি এই অঞ্চলসমূহৰ ওপৰত চকু দিয়ে কিছুমান তেওঁ সহজেই বস কৰে কিন্তু কিছুমানক দুৰ্দান্ত ভূঞাৰ একতা ভাঙিবৰ বাবে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে নগাঁৱৰ বৰদোৱাত সংস্থাপন কৰে এই ব্যৱস্থা লোৱাৰ আচল উদ্দেশ্যটো আছিল যে বৰদোৱাত তেওঁলোকে দক্ষিণ ফালৰ কছাৰীবোৰৰ আক্ৰমণৰ বাবে সদায় প্ৰস্তুত থাকিব লাগিব আৰু তেতিয়া ভূঞাসকলে আহোম ৰজাৰ বিৰুদ্ধে উঠিবলৈ সময় বা সময় আৰু সুবিধা নাপাব স্বৰতে চুহুমুঙৰ কঠোৰ ব্যৱস্থা হাতত লোৱাৰ ফলত ভূঞাসকলে আহোম ৰজাৰ বৈশ্যতা চিকাৰ আৰু কৰলীয়া হিচাপে থাকিবলৈ সন্মতি প্ৰকাশ কৰে বাৰ ভূঞাসকল শিক্ষিত আছিল আৰু বাৰ ভূঞাসকলৰ পৰা গাত লোৱা টঙালি তামোল খোৱা হাঁচতি আদি আহোম ৰজাই শিকিছিল স্বকতে চুহুমুঙে কিছুমান ভূঞাক তামুলী পাচনি আৰু কাকতি আদি বাপ দিছিল ইয়াৰ পিছত নৰা ৰাজ্যৰ লগত নৰা ৰাজ্যৰ লগত যুদ্ধ পাটকাই পৰ্বত সিপাৰে থকা আহোমসকলৰ জ্ঞাতি মুগাং বা নৰাজ্যৰ পৰা ফুকলাইমুঙে আহি বাৰ পোন্ধৰশ চৌব্বিছ খ্ৰীষ্টাব্দত আহোম ৰাজ্যই আক্ৰমণ কৰে নৰাজ্য নৰাজ্যাই আহোম আহোমৰ লগত যুদ্ধ সাৰি দুটা ঘোঁৰা নিজৰ ভনীয়েকক আহোম ৰজালৈ বিয়া দি মিত্ৰতাক স্থাপন কৰে আৰু আহোম ৰজায়ো এজনী ছোৱালী এটা হাতী আৰু কুৰিটা ৰূপৰ চোলাক লগোৱা জাপি উপহাৰ দিয়ে বন্ধুসকল ভিডিঅ'টোৱে আজিলৈ ইমানটো সমাপ্ত কৰিছোঁ স্বকটো চুহুংমুঙৰ ৰজাতসকলৰ বিষয়ে এটা ভিডিঅ'তে সমাপ্ত কৰিব নোৱাৰি সেইকাৰণে আমি পিছৰ ভিডিঅ'টো আমি তেওঁৰ আজত কলৰ বিষয়ে আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো আৰু লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰিব যাতে পিছৰ ভিডিঅ' আপলোড হ'লে আপোনালোকে প্ৰথমে পায় ধন্যবাদ জয় অসম